বিজেপি নেত্রীর আত্মহত্যায় চাঞ্চল্যর সৃষ্টি করেছে কেবল চাঞ্চল্য নহয় এটা সমগ্র বিষয়টো রহস্যর আবর্তত সোমাই পড়েছে বিজেপির কিষাণ মর্চার সম্পাদিকাগৰাকীৰ আত্মহত্যার ঘটনা সংঘটিত হওয়ার পিছতে এটা বহু প্রশ্ন উত্থাপন হয়েছে প্রকৃততে হয়েছিল কি নেত্রীগৰাকীৰ এখন ফটো ভাইরেল হয়েছিল আর সেই ফটোখন ভাইরেল হওয়ার কিছুদিন পূর্বতে ভাইরেল হয়েছিল কিছুদিন পূর্বে ভাইরেল হওয়া সেই ফটোখনের পিছতে তেওঁ হয়তো একটা মানসিক চাপত থাকিব পারে আর সেই মানসিক চাপর বাবে তেওঁ আত্মহত্যার দরে পথ বাছি লব পারে এনেকুৱা ধৰণৰ কিছু প্ৰশ্ন বা কিছু এটা অনুমান কৰা হৈছে আৰক্ষীয়ে সমগ্ৰ ঘটনা বৰ্তমান তদন্তৰ আওতাত ৰাখিছে অনুসন্ধান চলাই আছে 60টাকৈ স্লিপিং টেবলেট তেওঁ সেৱন কৰিছিল ঘৰত অচেতন অৱস্থাত পোৱা গৈছিল নিজৰ বাসগৃহতে বামুনী মৈদামত থকা তেওঁৰ বাসগৃহত অচেতন অৱস্থাত পোৱাৰ পিছতে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰা হয় কিন্তু অৱশেষত তেওঁৰ মৃত্যু হয় কিন্তু এনেধৰণৰ এটা চৰম পন্থা তেওঁ বাছি ল'বলগীয়া কিয় হ'ল কাৰণ সেই ফটোখন ভাইৰেল হ'ল আৰু ভাইৰেল কৰিলে কোনে এতিয়া প্ৰশ্ন হৈছে কোনে ভাইৰেল কৰিলে এখন ব্যক্তিগত মুহূৰ্তত তোলা এখন ফটো যিখন ফটো ভাইৰেল কোনে কৰিলে তাকে লৈ আৰক্ষীৰ অনুসন্ধান আৰম্ভ হৈছে ইতিমধ্যে এই ফটোখনত থকা যিগৰাকী যুৱক অনুৰাগ সলিহাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সোধা পোছা অব্যাহত ৰাখিছে অনুৰাগ সলিহাৰ ঘৰ হৈছে গোলাঘাটত তেওঁ বিজেপিৰে কৰ্মকৰ্তা অনুৰাগ সলিহাৰ মতে যে তেওঁ গোলাঘাটৰ কোনো লোকে তেনেকুৱা ধৰণৰ লোকৰ পৰা তেওঁ টকা লৈছিল চাকৰি দিম বুলি যিহেতু তেওঁ চাকৰি দিব নোৱাৰিলে বা সেই টকা উভতাব নোৱাৰিলে যাৰ বাবে তেওঁ কিছু সংখ্যক লোকে মাৰধৰ কৰিছিল মাৰধৰ কৰোঁতে তেওঁ মোবাইল ফোনটো তেওঁৰ পাৰ্চ আৰু তেওঁৰ ঘড়ী লৈ তেওঁলোকে সেই টকা দিব নোৱাৰাৰ বাবে সেইখিনি সামগ্ৰী লৈ গৈছিল গতিকে সেই মোবাইল ফোনটো বেলেগৰ হাতলৈ গৈছিল আৰু তাৰপিছতে সেই যাৰ হাতলৈ গৈছিল তেওঁ সেই ফটোখন হয়তো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিছিল বা আপলোড কৰিছিল তাৰপিছতে ভাইৰেল হৈ পৰিছিল এনেকুৱা ধৰণৰ এটা কথা কোৱা হৈছে গতিকে এই কথাখিনি কিমান সত্য সত্যাসত্য নিৰূপণ হ'ব তেতিয়াহে যেতিয়াহে আৰক্ষীয়ে সম্পূৰ্ণৰূপে সমগ্ৰ ঘটনাৰ অনুসন্ধান চলাব এতিয়া যিহেতু অনুৰাগ সলিহাক গ্ৰেপ্তাৰ কৰা হৈছে গতিকে তেওঁ সোধা পোছা অব্যাহত ৰখা হৈছে আৰু প্ৰথম অৱস্থাত আটক কৰি জেৰা অব্যাহত ৰখা হৈছিল পাছত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে গতিকে নিশ্চিতভাৱে এই কথাখিনি ওলাই পৰিব আচলতে সেই ফটোখন আপলোড কোনে কৰিছিল বা সেই ফটোখন ভাইৰেল কৰিছিল কোনে ইয়াত চক্ৰান্ত কি আছিল নে এই বিজেপি নেত্ৰীগৰাকীক ব্লেকমেইলিং কৰা হৈছিল আৰু এটা কথা এইখিনিতে উল্লেখ কৰিছোঁ যে তেখেতক ব্লেকমেইলিং কৰা হৈছিল বুলিও এটা কথা আহি পৰিছে এই ফটোখন লৈ তেওঁক প্ৰকৃততে ব্লেকমেইলিং কোনে কৰিছিল অনুৰাগ সলিহাই কৰিছিল নে সঁচাকৈ অনুৰাগ সলিহাক কোনোবাই মাৰধৰ কৰোঁতে মোবাইল ফোনটো লৈ গৈছিল আৰু তাৰপিছতে কোনো লোকে এই ফটোখন তেওঁৰ মোবাইলত পাই ছ'চিয়েল মিডিয়াত দি দিছিল গতিকে এই গোটেই কথাখিনি পোহৰলৈ খুব কম সময়ৰ ভিতৰত আহিব যিয়ে নহওক পৰিয়ালৰ লোকক তেওঁৰ স্বামীক যেতিয়া ঘটনা সন্দৰ্ভত সোধা হৈছিলে তেতিয়া স্বামীয়ে যিহেতু কৈছিলে যে তেওঁ ঘটনাৰ দিনাখন নাছিল তেওঁ ব্যৱসায়িক সূত্ৰে তেওঁ বিদেশত আছিল গতিকে তেওঁ গোটেই কথাখিনিৰ বিষয়ে তেওঁ একেবাৰে একোৱেই নাজানে তেওঁ অৱগত নহয় আৰু তেওঁ এই মুহূৰ্তত যিহেতু তেওঁ মানসিকভাৱে তেওঁ যথেষ্ট ভাগি পৰিছে গতিকে তেওঁ সেইখিনি উত্তৰে দিছে আৰু ঘৰৰ পৰিয়ালৰ লোকে সম্পূৰ্ণৰূপে সমগ্ৰ বিষয়টোৰ পৰা আঁতৰি আছে বা তেওঁলোকে হয়তো সঁচাকৈ অৱগত নহ'ব পাৰে কিন্তু এই কথাখিনি তেতিয়াহে পোহৰলৈ আহিছিল যেতিয়া এখন ফটো ভাইৰেল হৈছিল আৰু সেই ভাইৰেল ফটোখনৰ পিছতে যেতিয়া চৰ্চা হৈ পৰিছিল ৰাজনৈতিক মহলত চৰ্চা হৈ পৰিছিল মানুহৰ মুখে মুখে হৈছিল তেতিয়া এই মানসিক চাপ সহ্য কৰিব নোৱাৰি হয়তো তেওঁ এই চৰমপন্থা বাছি ল'লে কিন্তু সেয়া এটা অনুমানহে কৰা হৈছে অন্যও কাৰণ থাকিব পাৰে সেই অন্য কাৰণবোৰ হয়তো এই অনুৰাগ সলিহা সোধা পোছাৰ অন্তত ওলাব কিন্তু এই গোটেই কথাখিনিৰ অন্তত এটা কথা আৰক্ষীয়ে নিজৰ কাম কৰি আছে তদন্ত কৰি আছে অনুসন্ধান কৰি আছে খুব কম সময়ৰ ভিতৰত গোটেইখিনি কথা পোহৰলৈ আহিব কিন্তু এটা কথা শেষত ক'বলৈ ওলাম যে এই ছ'চিয়েল মিডিয়া বা এই যি সামাজিক মাধ্যম সেয়া অপব্যৱহাৰ হৈছে নেকি ক'ৰবাত নহয় ক'ৰবাত মিছ ইউজ কৰিছে নেকি একাংশই এনেকুৱা ধৰণৰ ব্যক্তিগত মুহূৰ্তৰ ফটো বা যিকোনো ধৰণৰ অডিঅ' ক্লিপিংছ আমি প্ৰায়ে দেখিবলৈ পাওঁ যিবোৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰে আৰু ভাইৰেল হৈ পৰাৰ পিছতে বিভিন্নজনে ট্ৰ'ল কৰে বিভিন্নজনে তাৰ ওপৰত কমেণ্ট কৰে এই কথাখিনিয়ে একোজন মানুহক আচলতে যথেষ্টখিনি মানসিকভাৱে চাপ দিয়ে গতিকে এই যিখিনি কাণ্ড সংঘটিত ছ'চিয়েল মিডিয়াত হৈ থাকে বা যি অপব্যৱহাৰ হৈ থাকে যি মিছ ইউজ হৈ থাকে তাৰ ওপৰত আৰক্ষীয়ে নজৰ দিয়াটো প্ৰয়োজন পূৰ্বেও দিয়া দেখিবলৈ পোৱা গৈছিলে মাজৰ এটা অৱস্থা আছিল য'ত যথেষ্ট সক্ৰিয় হৈ পৰা দেখিবলৈ পোৱা গৈছিল কিন্তু বৰ্তমান যেন আকৌ এবাৰ গোটেই কথাবোৰ এটা আকৌ তেনেকুৱা ধৰণৰ এটা পৰ্যায়লৈ আহি পৰিছে যে কথাবোৰ গুৰুত্ব নাইকিয়া হৈ পৰিছে গতিকে আৰক্ষীয়ে এই বিষয়টোৰ ওপৰত পুনৰ এবাৰ সক্ৰিয় ৰূপত ব্যৱস্থা গ্ৰহণ কৰক অন্ততঃ কোনে কৰিছে তেওঁকো আটক কৰক সোধা পোছা কৰক বা এনেকুৱা ধৰণৰ মনোবৃত্তি লৈ কোনোবাই যদি ইয়াত ভাল পায় সুখ পায় গতিকে তেওঁলোককো অন্ততঃ বুজাবলৈ চেষ্টা কৰক যাতে এনেকুৱা ধৰণৰ কৰ্মকাণ্ডই কিন্তু এনেকুৱা এটা ঘটনা কৰাত
যথেষ্ট অৰিহণা যোগায় আৰু সেইবাবে এগৰাকী হয়তো নেত্ৰী বা মহিলা আমি বিজেপিৰ কথা বাদ দিলো ৰাজনৈতিক কথা বাদ দিলো এগৰাকী মহিলা এগৰাকী পত্নী এগৰাকী মাতৃ তেওঁ গতিকে এই কথাখিনি হয়তো তেওঁ সহ্য কৰিব নোৱাৰিলে আৰু অৱশেষত তেওঁ এই চৰমপন্থা বাছি ললে কিন্তু এতিয়াও এই কথাখিনি অনুমানৰ আৱৰ্তত হে আছে গোটেই কথাখিনি তেতিয়া ওলাই পৰিব যেতিয়া আৰক্ষীৰ অনুসন্ধান শেষ হ'ব ইয়াৰে সৈতে মই কাপুৰে বিদায় লৈছোঁ নমস্কাৰ।